হে নমস্কাৰ ফ্ৰেণ্ড, আজি আপোনালোকক সকলোকে স্বাগতম জনালো মোৰ এইটো চেনেললৈকে। আজিৰ ভিডিঅ'ত মই আপোনালোকক শিকাম কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে বা ৰেজিষ্ট্ৰেশ্যন বুলি কয় এইটো, আৰু এডমিশ্যন বুলিও কয়। ইগনোত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন বা এডমিশ্যন ল'ব পাৰে। আজিৰ যিটো ভিডিঅ' হয়, এইটো ভিডিঅ'ত আমি MARDৰ মানে মাষ্টাৰ ইন আৰ্টছ ৰুৰেল ডেভেলপমেণ্টত আমি এডমিশ্যনটো ল'ম। তো সেইটো ল'বৰ কাৰণে আপোনালোকে যিটো ডিছক্ৰিপশ্যনত মই লিংক দিছোঁ, সেইটো লিংকত ক্লিক কৰি বা আপোনালোকে ignore.samarth.edu.in যাব পাৰে। আৰু ইয়াত মই অলৰেডি লগ ইন কৰা আছোঁ, চ' লগ আউট কৰি দিলোঁ। আপোনালোকে ইয়াত যদি নিউ ৰেজিষ্ট্ৰেশ্যন কৰা নাই বা কোনোবা দিনা যদি এইটো পৰ্টেলত কোনো ৰেজিষ্ট্ৰেশ্যন কৰা নাই, তেতিয়াহ'লে আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰি ইয়াতে আপোনালোকৰ প্ৰগ্ৰামটো ছিলেক্ট কৰিব। ছিলেক্ট কৰি ইয়াত আপোনালোকৰ নাম, যিটো ID কাৰ্ডত নাম আছে সেইটো সেনেকুৱা নাম, আৰু এনৰলমেণ্ট দি কেপচাৰটো দি পেলাই ছাবমিট কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত ইউজাৰ নেমটো দিব লাগিব। ইউজাৰ নেমটো আপোনালোকৰ এনৰলমেণ্ট নাম্বাৰটো হয়, সেইটো দিব লাগিব। তাৰপিছত আপোনালোকে লগ ইন কৰিব লাগিব, পাছৱাৰ্ডটো দি কেপচাৰটো দি আপোনালোকে লগ ইন কৰিব পাৰিব। চ' ইয়াত লগ ইন হৈ গৈছে, মই আপোনাক দেখাই আছোঁ। এইটো লগ ইন হৈ গৈছে। লগ ইন হোৱাৰ পিছত আপোনালোকে এনেকুৱা এটা ডেছবৰ্ড পাব। ডেছবৰ্ডত আপোনালোকে দেখিব পাৰিব ফৰ প্ৰগ্ৰাম ৰেজিষ্ট্ৰেশ্যন ক্লিক হিয়াৰ। ইয়াতো ক্লিক কৰিব পাৰে বা ইয়াতো ক্লিক কৰিব পাৰে। ইয়াতে ক্লিক কৰিলে আপোনালোকৰ ডিটেইলছখিনি চাব পাৰিব। ছাপ'জ নেম, এনৰলমেণ্ট নাম্বাৰ, কোনটো আপোনালোকৰ ষ্টাডি চেণ্টাৰ হয়, লেভেল কি হয়, প্ৰগ্ৰামটো কি হয়, মোড কি হয়, আৰু এডমিশ্যন আপোনালোকৰ যিটো চাইকেল হয় সেইটো কোনটো চাইকেলৰ হয়, আৰু আপোনালোকে তলত গোটেইখিনি আগৰ বছৰৰ ছাবজেক্ট যিমানখিনি আছে সেইখিনি আপুনি চাব পাৰে। তো নতুনৰ কাৰণে, নতুন ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব। ক্লিক হিয়াৰ টু ছিলেক্ট ইয়ৰ কোৰ্ছ, ইয়াতে ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ যিটো ছাবজেক্ট কেইটা হয়, ইয়াত আপোনালোকে অপশ্যনেল ছাবজেক্ট কেইটা আছে, ইয়াত আপোনালোকে ড্ৰপ ডাউনত ক্লিক কৰিব লাগিব। যেনেকৈ কোৰ্ছ 1, কোৰ্ছ 2, কোৰ্ছ 3, কোৰ্ছ 4, কোৰ্ছ 5, ইয়াতে আপোনালোকৰ 5টা ছাবজেক্ট ছিলেক্ট কৰিব লাগিব। আৰু এটা ধুনীয়া ইয়াত অপশ্যন এটা দিয়া আছে। অপশ্যন 1ত আছে I opt for receiving the study material in digital form and avail 15% discount in program fees। তাৰমানে আপোনালোকে এই প্ৰথম অপশ্যনটো যদি ছিলেক্ট কৰে, তেতিয়াহ'লে আপোনালোকে যিটো ষ্টাডি মেটেৰিয়েল পাব, যিটো কিতাপ পাব, সেই কিতাপটো তাৰমানে আপোনালোকৰ PDF ফৰ্মতহে পাব, মানে ডিজিটেল মাধ্যমত পাব। আপোনালোকে ডাইৰেক্ট মানে যিটো ফিজিকেলি কিতাপ আহে সেইটো নাপায়। প্ৰিণ্টেড ফৰ্মত যিটো আহে সেইখিনি নাপায়। আৰু সেইখিনি যদি ছিলেক্ট কৰে, তেতিয়াহ'লে আপোনালোকে 15% ডিছকাউণ্টো পাব। আৰু নম্বৰ 2ত আছে I opt for receiving study material in printed form। তাৰমানে আপোনালোকে ডাইৰেক্ট কিতাপ পাব, মানে ডাইৰেক্ট পোষ্টত আপোনালোকৰ ডাইৰেক্ট কিতাপখন প্ৰিণ্টেড ফৰ্মত যাব। তো এই দুটা অপশ্যন আছে। তো এই দুটাৰ ভিতৰত আমি ইয়াত I option for study material in printed form, মই কিতাপ হিচাপত ল'ব খোজোঁ, সেই ছেকেণ্ড অপশ্যনটো ছিলেক্ট কৰিম। তাৰপিছত কোৰ্ছ 1ত আপোনালোকে যিমানকেইটা ছাবজেক্ট আছে ইয়াত চাব পাৰে, সেই ছাবজেক্টৰ ভিতৰত এটা ছাবজেক্ট ছিলেক্ট কৰিব লাগিব। তো প্ৰথমটো মই ছিলেক্ট কৰি আছোঁ ৰুৰেল হেল্থ কেয়াৰ। তাৰপিছত দ্বিতীয়টো কমিউনিকেশ্যন এণ্ড এক্সটেনশ্যন ইন ৰুৰেল ডেভেলপমেণ্ট, এইটো ছিলেক্ট কৰি দিলোঁ। তাৰপিছত তৃতীয়টো নম্বৰ 3টো আমি ছিলেক্ট কৰিম ৰুৰেল ছ'চিয়েল ডেভেলপমেণ্ট, এই 3 নম্বৰটো এইটো ছিলেক্ট কৰিম। তাৰপিছত 4 নম্বৰটো আমি ছিলেক্ট কৰিম লেণ্ড ৰিফৰ্ম এণ্ড ৰুৰেল ডেভেলপমেণ্ট, এইটো আমি ছিলেক্ট নকৰোঁ। আমি ছিলেক্ট কৰিম ভলেণ্টাৰী একশ্যন ইন ৰুৰেল ডেভেলপমেণ্ট, এইটো 4 নম্বৰত আমি ছিলেক্ট কৰিম। ছিলেক্ট কৰাৰ পিছত আৰু 5 নম্বৰত আমি ছিলেক্ট কৰিম এণ্টাৰপ্ৰিনিয়ৰশ্বিপ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। এই আমাৰ 5খন ছাবজেক্ট হৈ গ'ল। আপোনালোকে এবাৰ ৰিচেক কৰিব পাৰে যে ডাবল এণ্ট্ৰি নহয়, আৰু এনেও জেনেৰেলি ডাবল এণ্ট্ৰি নহয়ে ইয়াত। চ' সেইটো টেনশ্যন ল'ব নালাগে। জাষ্ট আপোনালোকৰ চইজেবল ছাবজেক্টবিলাক হৈছে নে নাই, মন পচন্দৰ ছাবজেক্টবিলাক হৈছে নে নাই, সেইটো চাই ল'ব। আৰু প্লাছ ইভেন কি আপোনালোকে এই ছাবজেক্ট কেইটাৰ মানে কি ধৰণৰ চিলেবাছ আছে, কি নাই, আপোনালোকে ইয়াত চাৰ্চ কৰিও চাব পাৰে, গুগলত চাৰ্চ কৰিও চাব পাৰে চিলেবাছখিনি। ছাপ'জ মই আপোনাক এটা দেখাই দি আছোঁ MRDE4 ইগনো বুলি আপোনালোকে ইয়াত যদি চাৰ্চ কৰি দিয়ে, এইটো জ্ঞান কৌশিকত আপোনালোকে গোটেই PDFটো পাই যাব। আপোনালোকে ইয়াত ছাপ'জ ইয়াত আণ্ডাৰষ্টেণ্ডিং এণ্টাৰপ্ৰিনিয়ৰশ্বিপ, ৰুৰেল এণ্টাৰপ্ৰিনিয়ৰশ্বিপ আৰু
এন এণ্টাৰপ্ৰেনিউৰ ইন ৰুৰেল এৰিয়া তাৰ মানে কি কিন্তু কোনটো ব্লগত আছে মানে সিলেবাসটো কেনেকুৱা টাইপৰ হ'ব সেইখিনি বস্তু আপোনালোকে ইয়াত ক্লিক কৰি পালে আপোনালোকে ইয়াত এনেকৈ চাব পাৰে ইভেন কি পিডিএফটো ডাউনলোড কৰি ল'ব পাৰে আপোনালোকে যদি বিচাৰে পিডিএফটো ডাউনলোড কৰিব চাব পাৰে মানে সিলেক্ট কৰাৰ আগত কোনটো সাবজেক্ট আপোনাৰ কাৰণে ইজি হ'ব সেইখিনি বস্তু আপুনি গোটেই ইয়াত আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰে চাই পেলাই আপোনালোকে এডমিশ্যন ল'ব পাৰে সো সেইখিনি বস্তু মই অলৰেডি চাই লৈছোঁ চাই পেলাই এতিয়া সাবমিটত ক্লিক কৰি দিলোঁ তাৰপিছত সাবমিটত ক্লিক কৰাৰ পিছত আকৌ আপোনালোকক এটা চান্স দিয়া হ'ব যে আপোনাৰ এনৰোলমেণ্ট নম্বৰ প্ৰগ্ৰাম সেশন আৰু ৰেফাৰেন্স নম্বৰ ইমানখিনিতো আপোনালোকৰ ঠিকেই থাকিব তলৰখিনি আপোনালোকৰ ঠিক আছে না নাই সেইখিনি চাব লাগিব যেনে ৰুৰেল হেল্থ প্ৰথমটো সেকেন্ড হল কমিউনিকেশন এণ্ড এক্সটেনশন ইন ৰুৰেল ডেভেলপমেণ্ট থাৰ্ড নম্বৰটো হ'ল ৰুৰেল ছ'চিয়েল ডেভেলপমেণ্ট ফোর্থ নম্বৰটো হ'ল ভলেণ্টাৰী একশ্যন ইন ৰুৰেল ডেভেলপমেণ্ট আৰু ফিফ্থ নম্বৰটো হ'ল এণ্টাৰপ্ৰেনিয়ৰশ্বিপ এণ্ড ৰুৰেল ডেভেলপমেণ্ট এই পাঁচটা সাবজেক্ট হৈ গ'ল আপোনাৰ সেকেন্ড ইয়াৰত টাৰ্মটো আপোনালোকে দেখিব পাৰিছে সেকেন্ড ইয়াৰ বুলি লিখি আছে আৰু লগতে আপোনালোকৰ যেটো এমাউণ্ট হয় ৰি ৰেজিষ্ট্ৰেশ্যন যেটো প্ৰগ্ৰামৰ এমাউণ্ট হয় ইয়াত মোৰ 6500 হয় আপোনাৰ ক্ষেত্ৰত বেলেগ হ'ব পাৰে কম হ'ব পাৰে বেছি হ'ব পাৰে সো আপোনালোকে এইখিনি হোৱাৰ পিছত পেমেন্ট গেটৱেটো সিলেক্ট কৰিব লাগে পে ফিজ গেটৱে 1 পে ফিজ গেটৱে 2 মই ৰেকমেন্ড কৰিম আপোনালোকে প্ৰথমটো সিলেক্ট কৰক কাৰণ প্ৰথমটো বহুত অপচন আছে মানে আপোনাৰ ফোন পে গুগল পে এটিএম কাৰ্ড ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড বহুত অপচন দি আপোনালোকে পেমেন্ট কৰিব পাৰে আৰু সাপোজ আপোনালোকে ইয়াত দেখা পালে যে আপোনাৰ কিবা এটা ভুল হৈ আছে আপোনালোকে ইয়াত আপডেট কোৰ্সত ক্লিক কৰি আকৌ আপোনালোকে সেই সাবজেক্ট কেটা আপু চেঞ্জ কৰিব পালে সিলেক্ট কৰিব পাৰে কিন্তু একবাৰ পেমেন্ট কৰাৰ পিছত আপোনালোকে আৰু হেতু চেঞ্জ কৰিব নোৱাৰে সো মোৰ এটো সিলেক্ট হৈ গল মই এতিয়া পেমেন্ট খিনি কৰিম পে ফিজ গেটৱে 1 ত ক্লিক কৰি দিলো কৰাৰ পিছত আকৌ পেমেন্ট ডিটেইলছ খিনি আপোনাক দেখাব আপোনালোকে ভালকে চাই লওক চাই পেলাই আপোনালোকে ক্লিক হিয়াৰ টু মেক পেমেন্ট বুলি অপচনত ক্লিক কৰি দিব তাৰ পিছত এনেকুৱা এটা ডায়লগ বক্স বুলি কয় এটো ডায়লগ বক্স আপোনাৰ শো হৈ যাব তাৰ পিছত আপোনালোকে যেটো বিচাৰে নেট বেংকিং হল ওয়ালেট হল ইউপিআই হল কাৰ্ড হল যেটো প্ৰসেছত আপোনালোকে পেমেন্ট কৰিব খোজে পেমেন্ট কৰিব পাৰে মই ইউপিআই দি পেমেন্ট কৰিম সো ইউপিআই কিউআৰ কোডটো সিলেক্ট কৰিলো সিলেক্ট কৰি পেলাই তলত পে নাও বুলি ক্লিক কৰি দিলো সো মোৰ পেমেন্ট সাকসেসফুল হৈ গল ইউপিআই ইয়াত এটা ৰেফাৰেন্স নম্বৰো দিব আপোনালোকে ইয়াত ক্লিক কৰি কপি কৰি ল'ব পাৰে আৰু যদি নালাগে হয় সো মোৰ ট্ৰানজেকচন ইয়াত সাকসেসফুল হৈ গল কেতিয়াবা ইয়াত ট্ৰানজেকচন নট সাকসেসফুল বুলি শো কৰে কিন্তু শো কৰাৰ পিছতো কিন্তু এটো সাকসেসফুলে হয় আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলত যদি আপোনালোকৰ এইখিনি সাবজেক্ট আহি গৈছে সেকেন্ড ইয়াৰৰ কাৰণে যেনেকুৱা মোৰ ইয়াত পাঁচটা সাবজেক্ট এটা দুটা তিনটা চাৰিটা পাঁচটা সাবজেক্ট আহি গৈছে যি সব পাঁচটা সাবজেক্ট মই অলৰেডি সিলেক্ট কৰিছিলো ইয়াত যদি আহি গৈছে তাৰ মানে মোৰ যেটো পেমেন্ট হয় এটো সাকসেসফুল হৈ গৈছে আৰু ৰি ৰেজিষ্ট্ৰেচনটো কমপ্লিট হৈ গৈছে আপোনালোকে ৰি ৰেজিষ্ট্ৰেচন হিষ্ট্ৰীত যায়ও সেইখিনি বস্তু চাব পাৰে ইয়া আপোনালোকে দেখিব পাৰিছে ইয়াত ৰেফাৰেন্স নম্বৰ এনৰোলমেন্ট নম্বৰ কি আছে সাবমিটেড বুলি আহি গৈছে আৰু এটো আপোনালোকে প্ৰিন্টটো কৰি ৰাখিব পাৰে ইন ফিউচাৰ কিবা অসুবিধা নোহোৱাৰ কাৰণে সো প্ৰিন্টত গলে প্ৰিন্টত যাই পেলাই আপোনালোকে প্ৰিন্ট কৰি ৰাখিব পাৰে সো এই ভিডিওটো চোৱাৰ কাৰণে আপোনালোকৰ বহুত বহুত ধন্যবাদ যদি কিবা প্ৰবলেম পায় আপোনালোকে কমেন্ট কৰিব পাৰে মই 101% কমেন্টৰ ৰিপ্লাই দিও আৰু মোৰ চেনেলটো প্লিজ এনেকুৱা ভিডিওৰ কাৰণে সাবস্ক্ৰাইব কৰি যাব থ্যাংক ইউ